হ্যালো, নমস্কার। মই ভাস্কর, মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো যোৱাকালি টেপ উলিয়াই পেলাই জুখি আছিলোঁ, আজি ৰিজাল্টটো দিলে আৰু দুটাতে নাম আহিছে মোৰ ভাগৰ। আজি ৰাতিপুৱাই চেক কৰি চালোঁ, চ' ইয়াত দেখিছে পি ই টি আৰু পি এইচ টি টেষ্টৰ কাৰণে মোক মাতিছে ফ'ৰ্থ আছাম বেটেলিয়ন কাহালিপৰাত। আৰু মোৰ এছ আই ইউ বি আৰু এছিষ্টেণ্ট জেইলাৰ দুটাতে মোক নাম আহিছে। ঠিক আছে, তো এতিয়া কি হয় নাজানো, মই এনেও নাযাওঁ বাৰু। মই ইমান দৌৰা দৌৰি কৰা দৌৰিব পাৰিলে দপিয়াব নোৱাৰিম এই 80 কেজি 85 কেজি গাটো লৈ পেলাই। তো সেয়াই, চ' ভালকৈ পৰীক্ষাবিলাক আপোনালোকে দি যাব। ধন্যবাদ।